দৃশ্য। তাজপাট খহাদি খহিছে ওখ ওখ অট্টালিকা। ধ্বংসস্তূপত পরিণত হৈছে তুরস্ক আৰু সিৰিয়া। বিগত চৌব্বিশ ঘণ্টাত তৃতীয়বাৰৰ বাবে প্ৰবল ভূমিকম্পই জোকাৰিছে মধ্যপ্ৰাচ্যৰ কেইবাখনো দেশ। তুরস্ক আৰু সিৰিয়াত পুৱাই হোৱা ধোঁৱা। তুরস্কৰ চুবুৰীয়া কেইবাখনো দেশত তীব্ৰ কম্পন। নুরডাগের পৰা 30 কিলোমিটার পূবত প্রথমে অনুভব করা হৈছিল কম্পন। ইয়াৰ প্রভাব পৰিছে সিৰিয়াতো। ভূমিকম্পৰ ফলত এইদৰে খহিছে অট্টালিকা, ভাঙি তছনছ হৈছে আবাসিক এলেকা, ৰাজপথত বৃহৎ বৃহৎ ফাট। 7.8 ৰিক্টাৰ স্কেলত অহা ভূমিকম্পই জোকাৰিছে মধ্যপ্ৰাচ্যৰ প্ৰায় 10খন চহৰ। তথ্য অনুসৰি তুরস্কত এই পর্যন্ত 1400ৰো অধিক লোকৰ মৃত্যু হৈছে ভূমিকম্পৰ ফলত। আহত হৈছে প্ৰায় 3000ৰো অধিক লোক। 10খন চহৰৰ 1700তকৈও অধিক অট্টালিকা ক্ষতিগ্ৰস্ত হৈছে এই ভূমিকম্পৰ ফলত। একে সময়তেই সিৰিয়াত 350গৰাকী লোকৰ মৃত্যু হৈছে। আহতৰ সংখ্যা বৃদ্ধি হৈছে 700লৈ। ইমানতেই থমকি ৰোৱা নাই মৃত্যুৰ বিভীষিকা। ঘনে ঘনে বাঢ়িছে মৃতকৰ সংখ্যা। ইজৰাইল আৰু লেবাননতো পৰিছে ভূমিকম্পৰ প্ৰভাৱ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভূতাত্ত্বিক জৰীপ অনুসৰি ভূমিকম্পৰ কেন্দ্ৰস্থল গাজিয়াটেণ্টৰ পৰা প্ৰায় 33 কিলোমিটাৰ আৰু নুৰডাগি চহৰৰ পৰা প্ৰায় 26 কিলোমিটাৰ দূৰত্বত আছিল। এক অবৰ্ণনীয় পৰিৱেশ, চৌদিশে কেৱল মৃত্যুৰ বিভীষিকা। রুষ্ট প্রকৃতির কবলত পরে কক পকাইছে মধ্যপ্রাচ্যর এই কেইখন দেশে। ইফালে এই প্রাকৃতিক দুর্যোগের প্রতি ভারতের সঁহাৰি। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে এই ভূমিকম্পত প্রাণ হেরা লোকসকলের প্রতি শোক প্রকাশ করার দেশখনক প্রাকৃতিক দুর্যোগের সঙ্গে মোকাবিলা করবলেও পর্যাপ্ত সহায় আর সহযোগিতা আগবাবলে সাজু বলে প্রকাশ করেছে। সমগ্র বিশ্ববাসীর এটাই মাথো প্রার্থনা, রুষ্ট প্রকৃতির কবলের পৰা মুক্ত হক সিৰিয়া, তুরস্ক আর অন্যান্য দেশসমূহ। অসমে প্রতিদিন ডিজিটাল ডেস্ক।